বসন্তৰ আগমনৰ লগে লগে নৱৰূপ ধাৰণ প্ৰকৃতিৰ। সেউজীয়া উৰণিখন টানি লোৱাৰ লগতে মুকলি আকাশখনো যেন ৰঙা নীলা হালধীয়া নানান ৰঙেৰে একাকাৰ হৈ পৰে, কাৰণ আবিৰৰ উৎসৱ হোলীৰ যে আগমন। ৰং সনা আকাশৰ তলত ইজনে সিজনক আবিৰ সানি আদান প্ৰদান কৰে মৰম চেনেহৰ। বৰপেটা বৰধামে চৌদিশে ফাগু উৰে, আবিৰ চন্দন বদনতে আকাশে বতাহে আজি হোলীৰ সুৰ বাজে। সমাগত দৌল উৎসৱ হোলী গীতেৰে মুখৰ বৰপেটা। 20 মাৰ্চৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ বৰপেটা সত্ৰত দৌল উৎসৱ উদযাপন কৰা হ'ব। অলিয়ে গলিয়ে চুকে কোণে চলিছে হোলী গীতৰ আখৰা। দূৰ দূৰণিৰ অতিথিক আদৰিবলৈ সাজু সত্ৰ পৰিচালনা সমিতি। ফাকুৱাৰ অন্তিম দিন অৰ্থাৎ 22 মাৰ্চত স্থানীয় বন্ধ ঘোষণা জিলা প্ৰশাসনৰ। বৰপেটাৰ দৌল উৎসৱ তিনিদিন, প্ৰথম দিনাখন গন্ধ উৎসৱ, দ্বিতীয় দিনাখন ভৰদৌল, তৃতীয় দিনাখন কুঁহেৰী উৎসৱ। অতিথি বিধি থকা ঠাই, পানী পায়খানা, লাইটৰ ব্যৱস্থা, গোটেইখিনি সাধ্য অনুযায়ী আমি আগৰ যেনেকৈ কৰিছিলোঁ এইবাৰো তাতকৈ কোনো কোনো কম নহয়, ভালেই কৰিছোঁ। দৌল উৎসৱৰ বাবে সাজু বটদ্ৰৱাথান। 20 মাৰ্চৰ পৰা 5 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে গুৰুজনাৰ জন্মস্থানতো পালন কৰা হ'ব দৌল উৎসৱ। সুচাৰুৰূপে পৰিচালনাৰ বাবে গঠন কৰা হৈছে 12খনকৈ উপ সমিতি। মন প্ৰাণৰ লগতে আত্মিক উৎসৱ দৌল উৎসৱ। ৰঙৰ সৈতে খেলি জীৱনৰ মাদকতা উপভোগ কৰা হোলীৰ নানা ৰঙে মনৰ পৰা আঁতৰাই হিংসা বিদ্বেষ, কঢ়িয়াই শান্তি প্ৰেম আনন্দ। বৰপেটাৰ পৰা ৰাজু ওজা, ঢিঙৰ পৰা প্ৰফুল্ল দত্ত, প্ৰাগ নিউজ।